Welcome to my channel, Shine Pinta. Aru etia mane moi Guwahati University jao kamot. Ina file ifale be mane registration or kiba kam ase mo result nulai. Ekhon nohole result nulai. He karone jao friend ahise to goi thakibo. Oh, মানে তিতিয়া জলদি জলদি থাকার কারণে মই কথাখিনি ভালকে কবলে নোৱাইলো মানে কি হয় মই যদি মাইগ্রেশন সার্টিফিকেট খন নুলাও তিতিয়া হলে মই মানে ফার্স্ট ট্রাইমেস্টার মই রিজাল্ট নুলাই এই কারণে মই মানে আজি গই পালে মাইগ্রেশন সার্টিফিকেট খন নুলাও এই কারণে মানে গুৱাহাটী ইউনিভার্সিটি গই আছো আৰু তারপর উলাই মিলি মানে কাম মানে ইয়াতে মানে মই যত পঢ়ি আছো ইতিয়া এমবিএ কৰি আছো তাত দিলেহে মই মানে সার্টিফিকেট খন উলাব মানে মার্কশিট খন উলাব এই কারণে আৰু গই আছো জানেনে মানে যাম পোৱা নাছিলো কিন্তু মোৰ ফ্ৰেণ্ডটো কলেজে যাম আজি পোৱা নাই মোক লাগি গ'ল আৰু গোটেই ৰাস্তা ভিৰ ইমান উপাচন গাড়ী গোটেই ৰাস্তা যেতিয়া যাম পাই পাই আহি আছো মোক লাগি গ'ল কিয় যে কয় ন নক'লে ভাল আছিল ইমান ধুনীয়াকৈ আহি আছিলোঁ যেতিয়াই কৈছে আজি যাম নাই সেইকাৰণে 11টাত ওলাইছোঁ ৰাস্তাত ভিৰ পাইছোঁ আৰু এতিয়া আৰু হৈছে আৰু এইয়া বিহুৰুৱা কলেজখন পাই গ'লোঁ আৰু মানে সোমোৱাৰ লগে লগে মোৰ ইমান ভাল লাগিছে তিনি বছৰ মোৰ বহুত ভাল আছিলে ইয়াতে এইখন কলেজত বহুত মেমৰেবল হয় কলেজখন এয়া পাই গ'লোঁ এয়া আহি পালোঁ বিহুৰুৱা কলেজ আৰু এইখন ইমান দিন পিছত আহিছোঁ মনত পৰি গৈছে মানে মানে বহুত ভাল লাগিছিলে এইখন কলেজত আহি প্ৰফেচাৰ্ছবোৰে বহুত মৰম কৰিছিলে এতিয়া অফিচৰ কাম আছে অফিচৰ কামখিনি কৰিলোঁ আগতে তাৰপিছত প্ৰফেচাৰ্ছবোৰক একবাৰ মাত দিম আৰু লগ ধৰিম কাৰণ বহুত মৰম কৰিছিলে মোৰ নাম লৈহে ক্লাছ আৰম্ভ কৰে লাইক অনলাইন ক্লাছতো মোৰ নাম ল'ব মানে আৰু ন কেতিয়াবা কলেজ নাহিলে কৈছিল আৰু কিয় অহা নাই সুধিছিল বেয়া লাগে আৰু এতিয়া এইফালে আছিল আমাৰ ডিপাৰ্টমেণ্ট এইফালে এতিয়া গৈ আছোঁ অফিচৰ কামখিনি কৰি লওঁ তাৰপিছত আৰু আকৌ গুৱাহাটী ইউনিভাৰ্চিটি যাব লাগিব মই মানে এতিয়া মিঠাইৰ কাৰণে খোজকাঢ়ি খোজকাঢ়ি আহিছোঁ কলেজৰ পৰা মানে মই পাহৰি গ'লোঁ গাড়ীত থাকোঁতে ক'বৰ কাৰণে যে মিঠাই কিনিম বুলি মোৰ কলেজত আহি মনত পৰিছে অ' মিঠাই কিনিব লগা আছিলে সেইকাৰণে এতিয়া খোজকাঢ়ি খোজকাঢ়িছোঁ কাৰণ গাড়ীখন যদি ওলাওঁ আকৌ এয়া বহুত ভিৰ সেইফালে মই মন্দিৰ দেখিলোঁ সেইকাৰণে পুতুককৈ কেমেৰাটো অফ কৰি পেলাই নম্বৰটো কৰিলোঁ আৰু মানে বহুত ভিৰ কাৰণে গাড়ীখন আকৌ ওলালোঁ তেতিয়া মিঠাইৰ কাৰণে খোজকাঢ়ি খোজকাঢ়ি মোৰ যে খবৰ ধৰিছে দাদা আগতে কি ৰখিলি যে মানে ৰাস্তা কিনি ল'ব পাৰিলোঁ হয় ন মোৰ মানে ভাৱ নহ'ল সেইটো টাইমত এতিয়া গৈ আছোঁ মিঠাই কিনো মিঠাই কিনি পেলাই তাৰ ডিপাৰ্টমেণ্টত মিঠাই দিওঁ আৰু কাৰণ কলেজৰ পৰাই পাছ আউট হ'লোঁ আৰু কেতিয়া লগ পাওঁ একো ঠিক নাই তো মানে মেমহঁতে বহুত মৰম কৰিছিলে মেম ছাৰহঁতে মই যে কাম কৰোঁ আৰু ন খোজকাঢ়ি খোজকাঢ়ি আহিছোঁ এইখন মিঠাই দোকান পাইছোঁ এতিয়া সোমাওঁ সোমাইছোঁ এতিয়া চাওঁ কি কিনো লৈ ল'লোঁ মিঠাই মই যে গালি খাবলগীয়া কাম কৰোঁ সি মানে অকণমান ৰৈছে কিবা এটা জেৰক্সৰ কাম আছে সেইকাৰণে মই গাড়ীত থাকোঁতে নক'লোঁ এতিয়া মানে গাড়ীৰ পৰা নামি চামি কাম চাম হোৱাৰ পিছত অ' মিঠাই ল'ব লাগিছিলে তাৰপিছত মনত পৰিছে মিঠাইৰ কথা মানে গালি যে পাৰা নাই আৰু কি কৰোঁ মই ৰাস্তাটো ক্ৰছ কৰিব লাগিব তাতে সি জেৰক্সখিনি কৰি লওক তাৰপিছত আৰু গুৱাহাটী ইউনিভাৰ্চিটি দৌৰিব লাগিব মেমহঁতক মানে দি পেলাই এইখিনি মিঠাই হৈ যাব আৰু মোৰ মানে বহুত কাম আছে অকলে কৰিব বহুত দিগদাৰ সেইকাৰণে তাক লৈ লৈছোঁ হেল্প হিচাপে মানে জেৰক্স কৰা চাইন লোৱা অ'ৰ পৰা তো তোৰ পৰা তো দৌৰা বহুত কাম সেইকাৰণে মই এতিয়া গৈ থাকোঁ কলেজলৈ মেমহঁতক দিওঁ আৰু ডিপাৰ্টমেণ্টটো চাওঁ বহুত মানে দিন পিছত মানে কি ক'ম আৰু বহুত দিন হ'ল ডিপাৰ্টমেণ্টটোত নাহা আৰু বহুত মনত পৰে মোৰ মানে এইখন কলেজত বিবৰ কলেজ মানে বহুত মৰম কৰে মানে মনত পৰে ভাগৰ লাগি গৈছে তো গৈ থাকোঁ এতিয়া ছাৰৰ মিঠাই দিলোঁ আৰু এতিয়া মানে ওলালোঁ আৰু ইমান বেয়া লাগে এইখন ডিপাৰ্টমেণ্ট মানে এৰি যাবৰ কাৰণে বহুত বেয়া লাগে মানে ছোৱালী মানুহ ঘৰৰ পৰা বিয়া হৈ গ'লে যেনেকুৱা হয় ত মোৰ এনেকুৱা দুখ লাগে ওপৰৰ পৰা যে তললৈ নামিছোঁ মেহঁতে মানে চবে কৈছে ইমান কিনালা ভালকৈ পঢ়া
মানে আগৰ নিচে ৰিজাল্ট কৰিবা আৰু মানে ফিউচাৰৰ কাৰণে গুড লাক এনে কৈছে আৰু আৰু মোৰ ফ্ৰেণ্ড তোবা খুব গল হি মানে জেৰক্স কৰি আছিলে তাহাঁতৰ কাম আগতে হৈ গৈছে ইও ইখন কলেজতে পঢ়া কিন্তু ওৱান ইয়াৰ ছিনিয়ৰ আছিলে কাৰণে কাম আগতে হৈ গৈছে এনে মই এনেকৈ ৰখি আছোঁ ফোন কৰোঁ ৰ'ব এয়া মই গুৱাহাটী ইউনিভাৰ্চিটি আহি পাই গ'লোঁ আৰু মানুহ আছিলে কাৰণে মই একো কোৱা নাই এনেকৈ মুখখন বন্ধ কৰি পেলাই কেমেৰাটো অন কৰি পেলাই গৈ আছোঁ আৰু ইয়াতে কামখিনি হোৱাৰ পিছত হৈ যাব ইয়াতে একচুৱেলি মাইগ্ৰেশ্যন ৰুমত মোৰ কামটো আছে এয়া মাইগ্ৰেশ্যন ৰুম পাই গৈছোঁ ইয়াতে কামটো হ'ব এতিয়া চাৰিটা বাজিছে সেই ৰাতিপুৱাতে ভাত খোৱা এতিয়ালৈকে মানে একো খোৱা নাই বেয়া ভোক লাগিছে আমি মানে দীপৰ বিল হৈ পেলাই গুচি আহিলোঁ দীপৰ বিলত অকণমান ৰখিলোঁ কিন্তু বাহিৰত খোৱা নহ'ল আজি নাখালোঁ আৰু এনেই তাৰপিছত ভাবিছোঁ এতিয়া অৰ্ডাৰ দিছোঁ মই কাঢ়াই চিকেন খাই বহুত ভাল লাগে কাঢ়াই চিকেন সেইকাৰণে অৰ্ডাৰ দিছোঁ আৰু এতিয়া ভাত খাম কাঢ়াই চিকেনৰ লগত ইমান ভোক লাগিছে ভাত খোৱা টাইম নহয় বাৰু আহি পাওঁতে চাৰে চাৰিটা মানে বাজিব চাৰিটা বাজিলে অলৰেডি কিন্তু উপায় নাই ভোক লাগিছে যেতিয়া খাবই লাগিব ভাত খাম তাৰপিছত হ'ল আৰু কাম মানে ৰেজিষ্ট্ৰেশ্যনৰ কাম হ'ল কিন্তু চাৰ্টিফিকেটখন 10-15 দিন পিছতহে পাম যোনখন ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আজি সেইখন মানে দি থৈ আহিলোঁ তাৰপিছতহে আৰু ৰিজাল্ট এতিয়ালৈকে মেইন ৰিজাল্টখন পোৱা নাই মানে অনলাইনৰটো পাইছোঁ কেতিয়া যে দিব গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰিজাল্ট কেতিয়া দিব মানে ৰখি আছোঁ মোৰ মানে কি ক'ম আৰু ৰিজাল্ট মেইন ৰিজাল্টখনে পোৱা নাই এতিয়ালৈকে কিন্তু মানে এনেই অনলাইনৰ সেইটো পাইছোঁ কিন্তু অনলাইনৰ সেইটো পালে একো কাম নাই ন মেইনখন লাগে কাৰণ তাতে চাইন থাকে মেইনখনৰহে কাম আছে তো সেয়াই আৰু আৰু ঘৰত এতিয়া কোনো নাই মা ভণ্টি মানে ৰিহাৰ্চেলৰ কাৰণে গৈছে বিহু ফাংচন ভণ্টি বিহু প্ৰগ্ৰেম কৰে মই তেতিয়াও ব্লগ বনাম আৰু দেখাম ভণ্টিৰ বিহু ফাংচন তাই তাতে ৰিহাৰ্চেলৰ কাৰণে গৈছে এতিয়া ঘৰত কোনো নাই তো অৰ্ডাৰটো আহক অৰ্ডাৰটো আহি পেলাই খাওঁ বহুত ভোক লাগিছে আৰু ৰ'ব নোৱাৰোঁ মানে এনেকুৱা ভোক লাগিছে মানে তো খাই লৈ পেলাই আৰু চাওঁ আৰু কি কৰোঁ এয়া অৰ্ডাৰ আহি পাই গৈছে মই খোলাই নাইতো আগতে ভাত আনিছোঁ মানে ইমান ভোক লাগিছে এয়া ভাত লৈ লৈছোঁ চামুচেৰে ভাত নাখাওঁ বাৰু মানে কাৰীটো ল'বৰ কাৰণে চামুচ লৈছোঁ আৰু এইটো খোলাই নাই খোলাৰ আগতে ভাতটো লৈ লৈছোঁ খুলিব পৰা নাই চাওঁ খুলি চাওঁ কেনেকুৱা হয় টেষ্টি হয়নে নহয় চাওঁ ৰ'ব খুলি পেলাই ৰ'ব দেই খুলিব পৰা নাই এতিয়া চিকেন অৰ্ডাৰ কৰি লৈছোঁ ইমান টেম্পটিং লাগিছে খাওঁ আৰু বেয়া ভোক লাগিছে অকলে অকলে পূৰা দবাওঁ আৰু এতিয়া চিকেন আৰু এয়া ভাত চামুচটো বাৰু ইয়াতে নাযায় চামুচটোৰে ল'ম মই হাতেৰে খাম অসমীয়া মানুহ হাতেৰে মানে খোৱা অভ্যাস এতিয়া বিয়া চিয়া গ'লে আৰু চামুচেৰে খাওঁ সেইটো বেলেগ কথা কিন্তু এনেই হাতেৰে খাওঁ আৰু আৰু এতিয়া ভাতটো খাওঁ বহুত ভোক লাগিছে আৰু ভাবিছোঁ ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ কাৰণ বহুত ভাগৰ লাগিছে আজি দিনটো ঘূৰিছোঁ আৰু তো ইয়াতে ব্লগটো এণ্ড কৰোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ইফ ভাল পালে দেন প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো বাই বাই